মাছ দিহার পৰা আজি পুনৰ আৰম্ভ হ'ব বাল্য বিবাহৰ বিৰুদ্ধে জোৰদাৰ অভিযান। আগন্তুক 10 দিনত হাজাৰ হাজাৰ অসাংবিধানিক স্বামী গ্ৰেপ্তাৰ হ'ব। 2-3 হাজাৰ বেআইনী স্বামী গ্ৰেপ্তাৰ হ'ব অসমত। ঘোষণা মুখ্যমন্ত্ৰীৰ। अगले 10 दिन में और 2-3 हजार पुरुष को गिरफ्तार करूंगा, ये बाल विवाह के लिए। इसलिए इसको बंद करना है। कानून बना बन चुका है कि ये काम नहीं होना चाहिए, लेकिन बार बार अगर ये काम होगा तो हमारा एक विशेष वर्ग का बेटी कभी आगे नहीं जा पाएगा। विगत फेब्रुवारी माह प्रथम पर्याय बाल्य विवाह विरुद्ध अभियान आरम्भ कर राज्य सरकार। ছমাহ পূৰ্বে 5,000 বেআইনী স্বামী গ্ৰেপ্তাৰ হৈছিল অসমত। সে মহিনা পহলে আসাম মে মেনে 5,000 লোককো গিৰাপ্তাৰ কিয়া ইয়ে বাল বিবাহ কৰনে কে লিয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লক্ষ্য 2026 চনলৈ অসমত বন্ধ হ'ব বাল্য বিবাহ। এভৰি সে মহিনা এক এক মহিম চলেগা 26 তক, আৰু মেৰা আপনা বিশ্বাস যে 26 তক চাইল মেৰেজ বন্ধ হৈ যায়গা। ইফালে অসাংবিধানিক স্বামীৰ তথ্য সাজু কৰি থৈছে অসম আৰক্ষীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পোৱাৰ লগে লগেই মাজদিহাৰ পৰা বেআইনী স্বামীৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিব অসম আৰক্ষীয়ে। আমি ডিচাইড কৰি কেতিয়া কি কৰিব লাগে, তাত বহুতখিনি কথা আছে। ডেটাটো আমাৰ গোটেইখিনি কালেক্ট কৰা হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও এইটো বিষয়ে এটা ডাইৰেকশ্যন দিব। যেতিয়া তেখেতে ডাইৰেকশ্যন দিব, আমাৰ ফালৰ পৰা কিন্তু আমাৰ ডেটা ইত্যাদি সব ৰেডি কৰি থোৱা হৈছে। ইফালে ছেপ্টেম্বৰ মাহ সোমোৱাৰ পাছতেই ৰাজ্যৰ বিভিন্ন ঠাইত অসাংবিধানিক স্বামী গ্ৰেপ্তাৰ হোৱা দেখা গৈছে। শেহতীয়াকৈ হাইলাকান্দিত বাল্য বিবাহ কৰোৱা অভিৰাম দাস নামৰ 21 বছৰীয়া যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ হ'ল বাল্য বিবাহ কৰোৱা অসাংবিধানিক স্বামী। কেৱল অসাংবিধানিক স্বামীয়েই নহয়, ভুয়া কাজের বিরুদ্ধেও আরক্ষী অভিযান চলাই আছে। বুধবারে হাইলাকান্দিত 16 জনক ভুয়া কাজি গ্রেপ্তার হয়েছে। কোনো নথিপত্র নোহাকয়ে বিবাহ সম্পন্ন করে আহিছিল কাজি কেজনে। উল্লেখযোগ্য যে ফেব্রুয়ারি মাহত রাজ্য সরকারে আরম্ভ করা বাল্য বিবাহ বিরোধী অভিযানত মুঠ 4,235টা গোচর রুজু হয়েছিল। ইয়ার ভিতর 251 জনে জামিন লাভ করেছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ লাইভ।